Dispur Raja Sokror, Bhumi Jaliyatir Obhijogot, Aru Dujonok Greptar, Odhibokta Aro Kanongok Greptar Kore Crime Branchor Tadonto, Purbe Greptar Hoisil Egoraki DTP Operator. Kor Hongrohor Babe Rajya Sarkaror Siddhanto, Bihu Sanskritik Onusthan, Rally, Adi Patibole Dibolagibo Kor, Rajnoitik Khobar Babe Lobolagibo Onumoti, Bebohai Protisthanor Onumotir Babe Dibolagibo 50,000 Tokar Kor. উত্তর কাখির সিলকিয়ারা খুরঙ্গ পথালিকৈ খান্দি আবদ্ধ শ্রমিকক উদ্ধারৰ চেষ্টা 11 দিনে খুরঙ্গত আবদ্ধ শ্রমিকক পাইপৰ সহায়ত খাদ্য সামগ্ৰী যোগান আবদ্ধ শ্রমিকৰ জীৱনক লৈ সংকিত পৰিয়াল ম্যানমাৰত থকা ভাৰতীয় সকললৈ পৰামৰ্শ ভাৰত চৰকাৰৰ ভাৰতীয় দূতাবাসত নাম ঠিকনা পঞ্জীয়ন কৰাৰ পৰামৰ্শ সাম্প্ৰতিক পৰিস্থিতিৰ বাবে ম্যানমাৰ ভ্ৰমণ কাৰ্যসূচী প্ৰত্যাহাৰ কৰিবলৈ আহ্বান কেন্দ্ৰ অঞ্জু দৰ্জিকান্দৰ মূল অভিযুক্ত মনিৰ খানক 5 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ আৰক্ষীৰ জেৰাত অঞ্জুক হত্যাৰ কথা অস্বীকাৰ মনিৰৰ ঘটনাৰ নিখা বিয়াক লৈ অঞ্জু মনিৰৰ মাজত হৈছিল কাজিয়া